हेलो गाइज व्हाट इज अप इट्स मी जिन्टु एंड वेलकम बैक टू माय यूट्यूब चैनल। सो सकलोके गुड मॉर्निंग एतिया रातिपर टाइम हल 10टा मान बजे। सो यार आगर भिडिओटोत गम पाइसिले जे मैं स्कूलत गई बहि आनिसिलो जितु परीक्षार कारणे हे परीक्षाटो शेष। एतिया नतुन एटा परीक्षा हबो सेप्टेम्बर 20 तारिखर परा। सो हेतु आजि बहि दि आसे स्कूलत आनिब जाओ जेतु घरते परीक्षा हबो। सो भाबिलो आपनलोकक देखुआउ जेखिनि पारु। भिडिओटो कि हय एकेबारे मैं नाजानो, किबा भाल बस्तु देखुआब ट्राइ करिम। सो आरु स्कूलत तो भिडिओ नकरुए। सो किबा जदि भाल बस्तु देखुआब पारु देखुम। भिडिओटो एन लके चाइ थाकिब। तो एतिया गई आसो स्कूलत। आजि किन्तु बतरटो मजा, रदो नाइ बरखुनो नाइ। सो एतिया बलक मोर लगत आपनलोकेओ। तो गाइस स्कूलर परा आहिलु। एतिया एने अलप फुरिब गैछो इफाले आसे। रब देखाइछो, रब केइजन आसे सकलो देखाइछो। एतिया এইফালে বলে এটা কিবা জায়গা আছে, নাম না জানো। তো গই আছো সকলোৱে, মানে স্কুলৰ পৰা বহি লোৱা হৈ গ'ল। চলো নামটো কৈ একবাৰ, নামটো কৈ, নাম নাম তো কৈ দি একবাৰ। এই নামটো ক ক একজনেও নাম নকয়, ক ক এই ঘলা জংগলৰ মাজে মাজে গৈছো। কিমান জংগল ভাই, ৰাতি যো ৰাতি কোনে কোনে এতিয়া আহিব পাৰিব কমেণ্ট কৰি ক'ব। আৰু ৰাস্তাটো পূৰা মজা, ফিনফিনা। এই গছটো চাওক কিমান ডাঙৰ, ও ভাই কিমান ডাঙৰ ডাঙৰ গছ আছে। চাওক ফেলে চাওক কিমান মজা। ইয়াতে অলপ ৰখিলোঁ, মানে বন্ধুকেইজন অহা নাই, আহি আছে। চ' কিমান জংগল চাওক, কিমান দূৰ আছে আৰু, আধা কিলোমিটাৰমান আছে আৰু, বেছি দূৰ নাই। চ' গৈ থাকোঁ বলক। বন্ধুবিলাক গৈ আছে, মই আহিম বুলি যে কৈছিলোঁ। এইটো হ'ল কেটেল ভাল, কেটেল ভাল। ইয়াৰ ভিতৰত সোমাব নিদিয়ে, ৰ'ব গেটেৰে দেখাই দিওঁ এবাৰ। এইটো চব ভিতৰত সোমাব নিদিয়ে, ভিতৰত সোমাব নিদিয়ে। গেট বন্ধ, সিফালে দি সোমাব পাৰি কিন্তু সোমাব নিদিয়ে। চেষ্টা কৰিছিলোঁ কেটেল ফাৰ্ম। আৰু ইফালে ৰাস্তা লাডাখ প্ৰ' মেক্স। তো এতিয়া বলক আগলৈকে যাই ৰখোঁ অলপ টাইম। চ' এতিয়া এই চাইকেলখন চলাই চাওঁ ৰ'ব মোৰ এজন বন্ধুৰ। ফম ফম, বাপ ৰে বাপ, কি হেণ্ডেল লগাইছে চাওকচোন হেণ্ডেলডাল। আৰু নোৱাৰোঁ মই আগৰ চাকা দাঙিব, চেষ্টা কৰি আছিলোঁ। আৰু মোৰ চাৰিওফালে চাওক কি মজা জাগা। ধুনীয়া চব চাৰিওফালে গছ গছনি, পুৰা মানে মজা। কিন্তু অলপ অলপ ভয় লাগে ৰাতি হ'লে। ৰাতি আহি পোৱা নাই মই, তো ৰাতি হ'লে ভয় লাগিব, গেৰেণ্টি আছে। চব কিমান ডাঙৰ ডাঙৰ গছ ভাই। চ' এতিয়া ঘৰত যাব লাগে, 12টা বাজিল। ভিডিঅ'টো কেনেকুৱা হৈছে কমেণ্টত জনাব। ফাৰ্মত যাব খুজিছিলোঁ কিন্তু মানে বন্ধ ফাৰ্মখন, যা খোলা আছে কিন্তু যাব নিদিয়ে। তো এইখিনি আছিল আজিৰ ভিডিঅ' মোৰ লগত আছে। আমি পাঁচজন গৈছিলোঁ, তাৰে দুইজন ক'ৰবাত পিছফালে ৰৈছে, আমি তিনিজন এতিয়া ঘৰত গৈছোঁ। তো ভিডিঅ'টো যদি ভাল লাগিল প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। টাটা, আজিলৈকে বাই বাই টাটা।